নমস্কাৰ বন্ধু বান্ধৱীসকল, মই আপোনাক সৰুৰেকৈ ৰিচেণ্ট কাৰেণ্ট এফেয়াৰ আৰু মিনি আপডেট ইউটিউব চেনেলৰ ভিডিঅ'লৈ স্বাগতম জনালোঁ। চ' বন্ধু বান্ধৱী গ'ল, অসম পুলিচৰ ফালৰ পৰা অহা 133টা পদৰ কাৰণে যি ৰিক্ৰুইটমেণ্ট আহিছে, সেই ৰিক্ৰুইটমেণ্টৰ বিষয়ে আজি ভিডিঅ'টোত ক'ম। চ' ইয়াৰ কাৰণে আবেদন আপোনালোকে আজিয়েই কৰক, অতি সোনকালে কৰি দিয়ক। চ' ইয়াৰ এপ্লিকেশ্যনবোৰ আপোনালোকৰ অৰ্হতা আছিলে এইচ এছ আৰু গ্ৰেজুৱেশ্যন পাছ। ইয়াৰ কাৰণে কোনো এপ্লিকেশ্যন ফিজ আপোনালোকক নালাগে। অৰ্হতাত এইচ এছ আৰু গ্ৰেজুৱেশ্যন পাছৰ লগতে আমাক কম্পিউটাৰ চাৰ্টিফিকেট লাগিব। গতিকে এই ভিডিঅ'টোত আমি সবিশেষভাৱে জনাই দিম। চ' ইয়াৰ আগতেও মই ইয়াৰ ওপৰত এটা ভিডিঅ' এটা বনাইছিলোঁ। আজি এই ভিডিঅ'টো এটা ৰিমাইণ্ডাৰ হিচাপেহে বনাইছোঁ, কাৰণ কিয়, ইয়াৰ এই 133টা বোৰৰ কাৰণে যে ৰিক্ৰুইটমেণ্ট, ইয়াৰ লাষ্ট ডেটটো 15 তাৰিখলৈকে 15 তাৰিখত শেষ হ'ব। চ' আপোনালোকে যদি সেই এই পদকেইটাত আগতে মোৰ ভিডিঅ'বোৰ চাইছিলে আৰু যদিহে ইয়াৰ এডভাৰ্টাইজমেণ্টৰ কথা গম পাইছে, তেনেহ'লে যদিহে এতিয়ালৈকে কৰা নাই, তেনেহ'লে ইয়াৰ এপ্লিকেশ্যনটো আজিয়ে কৰি দিয়ক, কাৰণ 15 তাৰিখ লাষ্ট ডেট আৰু হয়তো পিছত একদিন আছে। চ' গতিকে আপোনালোকে যদি কৰা নাই কৰি দিয়ক। আৰু যিসকলে এতিয়া এডভাৰ্টাইজমেণ্টৰ কথা গম নাপায় তেওঁলোকে ভিডিঅ'টো শেষলৈকে চাব পাৰে। গোটেইখিনি কথা আপোনালোকক এডভাৰ্টাইজমেণ্ট কি কি কোৱালিফিকেশ্যন লাগিব গোটেইখিনি কৈ দিম, তাৰপিছত আপোনালোকে এপ্লাই কৰিব পাৰে। চ' এপ্লাই কৰিবৰ কাৰণে আপোনালোকে মোবাইলতে কেনেকৈ কৰিব, চ' সেই বিষয়ে মই অলৰেডি এটা ভিডিঅ' বনাই দিছোঁ। সেই ভিডিঅ'টো প্ৰথমতে আপোনালোকে চাই ল'ব, তাৰপিছত গোটেইখিনি ষ্টেপ বুজি পাই নিজে ট্ৰাই কৰিব। যদিহে কৰিব নোৱাৰে তেনেহ'লে আপোনালোকে অনলাইন কেফেত গৈ নিজে কৰিব পাৰে। চ' এতিয়া চাওক, এতিয়া আপোনালোকে যিহেতু লাষ্ট ডেট আছে, গতিকে আপোনালোকে যদি একবাৰ ট্ৰাই কৰি চাব নিজে কৰিবৰ কাৰণে, যদিহে নোৱাৰে তেনে অনলাইন কেফে গৈ কেনে কৰাটো জৰুৰী হৈ পৰিব, কাৰণ এপ্লিকেশ্যনৰ যিহেতু লাষ্ট ডেটটো অতি নিকট। চ' এতিয়া যিসকলে আগতে ভিডিঅ'বোৰ চোৱা নাছিলে তেওঁলোকৰ কাৰণে মই ভিডিঅ' এতিয়া কৈ দিওঁ, তেওঁলোকে ইয়াত কি কি কোৱালিফিকেশ্যন লাগিব সেইবোৰ জানিব পাৰিব। চ' বনৰগল, এইখন আছিল ৰিক্ৰুইটমেণ্টটো, ইয়াত 24 তাৰিখৰ দিনা আহিছিলে। মই আগতেও ভিডিঅ' বনাইছিলোঁ, আপোনালোকক ক'লোঁ যে 15 তাৰিখ ইয়াৰ এপ্লিকেশ্যনৰ লাষ্ট ডেট। চ' ইয়াৰ কাৰণে পোষ্টবোৰ আছিলে চাব ইন্সপেক্টৰ অফ ষ্টেটিষ্টিক্স আছিলে 35টা, জুনিয়ৰ এছিষ্টেণ্ট কাম ড্ৰাফ্টমেনৰ আছিলে এটা, জুনিয়ৰ এছিষ্টেণ্টৰ আছিলে 12টা, কম্পিউটাৰ ইনভেষ্টিগেটৰ কম্পিউটাৰত আছে 30টা আৰু ফিল্ড এছিষ্টেণ্টত আছিলে 55টা। এই পদবোৰ আহিছিলে ডাইৰেক্টৰেট অফ ইকনমিক্স এণ্ড ষ্টেটিষ্টিক্সৰ ফালৰ পৰাই পদবোৰ আহিছিলে। চ' ইয়াৰ অৰ্হতা আছিলে, আপোনালোকে চাব পাৰে, বয়সৰ সীমাটো আছিলে 18 পৰা 40 বছৰৰ ভিতৰত জেনেৰেল কেণ্ডিডেটৰ কাৰণে, আৰু আপোনালোকৰ এছ টি আৰু এছ চিৰ লগতে অ' বি চিসকলৰ কাৰণে যি ৰিলাক্সেশ্যন থাকে সেইটো গভৰ্ণমেণ্টৰ ৰুল হিচাপত আছিলে। চ' এতিয়া চাওক, ইন্সপেক্টৰৰ কাৰণে, চাব ইন্সপেক্টৰ অফ ষ্টেটিষ্টিক্সৰ কাৰণে আপোনালোকৰ কোৱালিফিকেশ্যন বিচাৰিছিলে এনে আৰ্টছ ছায়েন্স আৰু কমাৰ্চত গ্ৰেজুৱেট, আৰু লগতে আপোনালোকৰ 6 মাহৰ কম্পিউটাৰ চাৰ্টিফিকেট বিচাৰিছিলে। জুনিয়ৰ এছিষ্টেণ্ট কাম ড্ৰাফ্টমেনৰ কাৰণে আপোনালোকে হাই ছেকেণ্ডেৰী পাছ আৰু লগতে আপোনালোকৰ কম্পিউটাৰ নলেজ, কম্পিউটাৰ গ্ৰাফিক্সৰ নলেজ বিচাৰিছিলে। চ' জুনিয়ৰ এছিষ্টেণ্ট পদৰ কাৰণে, জুনিয়ৰ এছিষ্টেণ্ট হেডকোৱাৰ্টাৰ লেভেলৰ কাৰণে আপোনালোকৰ আৰ্টছত, কমাৰ্চত আৰু ছায়েন্সত গ্ৰেজুৱেশ্যন থকা হ'ব লাগিছিলে আৰু 6 মাহৰ কম্পিউটাৰ চাৰ্টিফিকেট। আৰু ঠিক তেনেদৰে প্ৰাইমাৰী ইনভেষ্টিগেটৰ কাৰণে আপোনালোকে হাই ছেকেণ্ডেৰী পাছ আৰু লগতে কম্পিউটাৰ 6 মাহৰ চাৰ্টিফিকেটখন লগা আছিলে। আৰু লগতে ফিল্ড এছিষ্টেণ্টৰ কাৰণে আপোনালোকে মেট্ৰিক পাছ কৰা হ'লে আপোনালোকে এই পদকেইটাৰ কাৰণে উপযুক্ত আছিলে এপ্লাই কৰিবৰ কাৰণে। চ' এইখিনি আছিলে আমাৰ অৰ্হতা, আৰু ইয়াৰ কাৰণে এপ্লিকেশ্যন লাষ্ট ডেট আপোনালোকে গমে পালে 15 তাৰিখ, আৰু আপোনালোকক মই ভিডিঅ' অলৰেডি বনাই দিছোঁ আপোনালোকে কেনেকৈ এপ্লাই কৰিব, গতিকে আপোনালোকে চাই ল'ব পাৰে, এবাৰ ট্ৰাই কৰি চাব নিজে কৰিবৰ কাৰণে। যদিহে কৰিব নোৱাৰে অনলাইন কেফেত গৈ কৰি লোৱাটো ভাল, যিহেতু আপোনালোকৰ এপ্লিকেশ্যনৰ লাষ্ট ডেটটো নিকট হৈ আহি আছে। চ' বনৰগল, এইটো আছিল আমাৰ ভিডিঅ'টো, আমাৰ ৰিমাইণ্ডাৰ হিচাপে ভিডিঅ'টো জনাই দিলোঁ। চ' যদিহে আপোনালোকে এপ্লাই কৰা নাই কৰি দিব পাৰে। চ' বনৰগল, আজিলৈ ভিডিঅ'টো ইমানতে কমতে কৰোঁ, আপোনালোকৰ নিৰ্ভৰ হ'ব, থেংক ইউ, ধন্যবাদ।